হয় কেৱল গুৱাহাটী মহানগৰীয়েই নহয় প্ৰান্তীয় অঞ্চল উত্তৰ গুৱাহাটীটো এতিয়া কৃত্ৰিম পানী বানপানীয়ে লৈছে ভয়াৱহ ৰূপ আৰু উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা আমি সময়ে সময়ে দেখুৱাই আহিছোঁ নিৰ্দিনৰ দৰ্শক এনেদৰে বহু আৱাসিক এলেকা প্ৰায় ছমাহ ধৰি এনেদৰে পানীত তল গৈ আছে আৰু কোনো বতৰ ফৰকালেই হওক বা বতৰ বেয়াই হওক কিন্তু পানী নুশুকায় আৰু এনেদৰেই এতিয়া উত্তৰ গুৱাহাটীত কৃত্ৰিমমান পানী একেদৰেই আছে আৰু যেতিয়াই বৰষুণ হয় অধিক ভয়াৱহ ৰূপ লয় এয়া মই উত্তৰ গুৱাহাটীৰ কটা বজাৰৰ পৰা দেখুৱাইছো অতি দুখ লগা এটা ছবি এইসকল আৱাসীয়ে এনেদৰে একো কাল পানীত তেওঁলোকে থাকিবলগীয়া হৈছে কাৰণ উপায় নাই তেওঁলোকে অভিযোগ দিলে শুনিব কোনে গতিকে এই ধৰণৰ সমস্যা উত্তৰ গুৱাহাটীৰ প্ৰতিটো প্ৰান্ততে মধুপুৰ ৰধলা ৰুদ্ৰেশ্বৰ কটা বজাৰ কলবাৰী সকলো অঞ্চলতে এনেদৰে কৃত্ৰিমমান পানীয়ে ভয়াৱহ ৰূপ লৈছে আৰু উত্তৰ গুৱাহাটীৰ ইয়াৰ কটা বজাৰৰ পৰা মই দেখুৱাই আছো এটা বৰ ভয়ানক দৃশ্য এনেদৰে লেতেৰা দূষিত পানীৰ মাজত আবদ্ধ হৈ আছে এইসকল আৱাসী আৰু এখেতসকলে বাট কৰি পালে বহু আবেদন নিবেদন কৰিলে এই পানীৰ নিষ্কাশনৰ বাবে আৰু স্থানীয় বিধায়ক তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৃষ্টিগোচৰ কৰা হৈছে কিন্তু তৎসত্বেও কিন্তু আজি কুপতি তেওঁলোকৰ কোনো ব্যৱস্থা লোৱা নাই অলপ আগলৈ আহিব বাইদেউ হয় একো কাল পানীত আপোনাৰ কেনেদৰে আছে বাইদেউ বহুত শাস্তিত আছো আমি ঘৰ উঠে পানী থাকিব নাই আমাৰ ঘৰত কিমান দিনৰ পৰা আছে এনেকুৱা

যাব নোৱাৰো এতিয়া উপায় নাই আৰু পায়খানা কৰিব লগা হৈছে এনেকা উপায় হৈছে আৰু গোটেই ঘৰ চোতাল গোটেই পানী মাত্ৰ আমাৰ পাকাই ঘৰ কিন্তু আমাৰ খোৱা নাই কিন্তু আমাৰ গোটেই অসুবিধা আৰু মানে সাৰ এনেকুৱা আছে হালোৱা পানী টুনি সাৰেই আছে

বাৰিষা আহিলে পানী নুশুকাই আৰু খৰালি মাহত এতিয়া শুকাই যাব শুকালে আৰু হয় বৰষুণ দিলে পানী হয় ক'ৰ পানী কতো যাব নোৱাৰে এইদৰে তেওঁলোকে অভ্যস্ত হৈ গৈছে আচলতে উপায়ন্ত তেওঁলোক কাৰণ ইয়াৰ গত্যন্তৰ নাই তেওঁলোকে বহু সময়ত আবেদন নিবেদন কৰিছে আমি ইয়াৰ স্থানীয় লোকৰ সৈতে কথা পাতিছো কামৰূপ জিলা প্ৰশাসনকো অৱগত কৰিছে উত্তৰ গুৱাহাটী পৌৰসভাকো অৱগত কৰিছে যিহেতু উত্তৰ গুৱাহাটী পৌৰসভাৰ এটা ৱাৰ্ড এলেকা আৰু গতিকে এই এলেকাটোৰ এনেদৰে এটা অস্বাস্থ্যকৰ জীৱন যাপন হৈ আছে এই অঞ্চলটোত গুৱাহাটী মহানগৰীত এদিন দুদিন পানী হ'লেই আচলতে মানুহে গোটেই অসম যদি ভাৰত যদি গম পায় কিন্তু উত্তৰ গুৱাহাটীৰ এই যি বৃহৎ সমস্যা আচলতে গুৱাহাটীতকৈ সম্পূৰ্ণ পৃথক সমস্যা এইটো কাৰণ গুৱাহাটীত পানী উঠিল পানী শুকাই যায় কিন্তু উত্তৰ গুৱাহাটীৰ এই পানী যি কৃত্ৰিম বানপানী সেই বানপানী কেতিয়াও কাহানিও নুশুকায় আৰু যি সমস্যা আজি প্ৰায় বিগত ছ ছবছৰমানৰ পৰা এনেদৰে একেদৰেই আছে আৰু এই সমস্যাই আচলতে আহ সকলো শ্ৰেণীৰ লোককে হাৰশাস্তি কৰিছে বিশেষকৈ স্কুলীয়া ল'ৰা ছোৱালীয়ে এতিয়া বহু ক্ষতিৰ সন্মুখীন হ'বলগীয়া হৈছে যিহেতু পানীত আবদ্ধ হৈ আছে কামৰূপতে আপোনালোকে ঘৰৰ পদূলিতে বহুত অসুবিধা হয় আৰু পানীটো যাব নোৱাৰে ইয়াতে আবদ্ধ হৈ থাকে পানী বিলাক চোতালে উঠে পাইখানা বিলাকতো যাব নোৱাৰে হয় আৰু এয়া সচাকৈ মুখ্যমন্ত্ৰী সমষ্টি এয়া উত্তৰ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ কটা বজাৰ অঞ্চল আমি দেখুৱাইছো আৰু উত্তৰ গুৱাহাটীৰ প্ৰতিটো প্ৰাণ কবলৈ গলে ৰুদ্ৰেশ্বৰ ৰ মধুপুৰ আহ কলবাৰীকে ধৰি মাজগাঁও বৃহত্তৰ অঞ্চলত বিগত ছমাহে পানীত তল গৈ আছে আৰু ইয়াৰ সমাধানৰ বাবে বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈছে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে এৰ এনেদৰে এটা যন্ত্ৰণাকাটৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আপোনালোকে ভাবক এবাৰ এনেধৰণে বছৰ দিন ধৰি যদি পানীৰ মাজতে থাকিব লাগে এই লোকসকলে স্বাস্থ্যৰ কেনেধৰণৰ অৱনতি ঘটিব সেই কথা সকলোৰে অনুমেয় কিন্তু তৎসত্বেও কিন্তু মুখ্যমন্ত্ৰীৰ সমষ্টি হোৱা সত্বেও কিন্তু এইসকল লোকৰ প্ৰতি তেওঁলোকে সদয় নহয় তেওঁলোকৰ দূৰদৰ্শাৰ বুজ নলয় জনপ্ৰতিনিধি আহে তেওঁলোকে মুখ্যমন্ত্ৰীয়ে নিজৰ যে তদাৰক কৰি পঠায় কিন্তু তেওঁলোকে বুজ লৈ গৈ কিন্তু কোনো পদক্ষেপ নলয় সেই কথা আমি ইতিমধ্যেই বিগত মাহত আমি প্ৰত্যক্ষ কৰিছো আহ যি মুখ্যমন্ত্ৰীৰ নিৰ্দেশ ক্ৰমে জ্বলি আহিছিল আৰু আহি কিনে যি স্থানসমূহত পানী ব্লক হৈ আছে যিসমূহ পানী জমা হৈ আছে সেইসমূহ কটাৰ নিৰ্দেশ দিছিল কোনো কোনো স্থানত কাটিছিল যদিও সেই পানী এতিয়ালৈকে কালভাৰো আনিছিল কালভাৰ টানি পেলাই থোৱা হৈছে কোনো গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ উঠিছে গতিকে এনেধৰণে যদি লোকসকলক যন্ত্ৰণা দি থকা হয় তেতিয়াহ'লে আহ আগন্তুক দিনত সঁচাকৈ এই লোকসকলৰ জীৱন জীৱিকা সকলো ধ্বংস হৈ যাব গতিকে মুখ্যমন্ত্ৰী গগৈ খাননুৱে আবেদন নিবেদন কৰিছে যাতে পুনৰবাৰ এই কথাটো গুৰুত্ব সহকাৰে লৈ অতি শীঘ্ৰে এই আৱাসীসকলৰ কৃত্ৰিমবানৰ সমস্যাটোৰ পৰা তেওঁলোকক মুক্ত কৰে